Hi friends, Okom Sahor karone pithi bikhate tukura thai aru sah potijon okhomiyar eta sahiman potijon okhomiyar korbo jenaka amar ehniya gorokle gorbo ami umanondo majuri dipokle amar korbo thik tene re sah kapokle amar korbo kintu interesting kotha ingras jete ohan ase ingras ohar agot e sah kap ami jana nasilo je enego sahor jonmoy hoa abiskar hoa nasil ingras okol ohar pisot ইচ্ছা উদ্যোগটো গঢ় লৈ উঠিল যে অসমত মানে চাহ চাহ উদ্যোগক লৈ যিটো আমাৰ এনেকুৱা হৈ আছে কিন্তু চাওক এই যে ইংৰাজে ইংৰাজে কি প্ৰথম বেপাৰ কৰিবলৈ আহিছিলে ভাৰতবৰ্ষলৈ তাৰপিছত কি হ'ল গোটেই বেপাৰ কৰাৰ চলেৰে গোটেই অসম গোটেই ভাৰতবৰ্ষ গোটেই অসমখনকে গোটেই ভাৰতবৰ্ষখন তেওঁলোকে নিজৰ কব্জাত লৈ ল'লে যদিও মানে এই যে চাহৰ আৱিষ্কাৰ বা কটন কলেজৰ কথাই কৈছোঁ তেনেকুৱা কলেজে নাছিলে কটন কলেজৰ জন্ম বা ইংৰাজৰ দিনত বহুত ভাল ভাল কাম হৈছিলে এইটো ক'বই লাগিব যেনেকৈ ৰিফাইনাৰী এইবিলাকৰ আৱিষ্কাৰ হৈছিলে আজি চাহ কাপ লৈ বা আজি ইংৰাজ জাতিৰ ওচৰত আমি যদিও কৃতজ্ঞ হৈ আছোঁ তথাপি আমাৰ ইংৰাজসকলৰ কিন্তু লক্ষ্য আছিল ভাৰতবৰ্ষৰ মিল সম্পদখিনিৰ ওপৰত তাৰ উদাহৰণ চাওক মানে কি ইংৰাজে মানে কি বহুত কিবা কিবি কৰিলে হয়তো আমাৰ কিছু শিক্ষিত মানুহৰ জন্ম দিলে শিক্ষাৰ পোহৰ দিলে দলঙৰ হ'ল ৰেল বা যান বাহনৰ বহুতখিনি উন্নতি হ'ল ইংৰাজৰ আমলত কিন্তু ইংৰাজৰ লক্ষ্যই আছিল ভাৰতবৰ্ষৰ সম্পদখিনিৰ ওপৰত তাত বেছি মই উদাহৰণ নিদিওঁ আজি ধৰক কহিনুৰ হীৰাই কথা কওক ময়ূৰ সিংহাসনৰ কথাই কওক হয় নহয় গতিকে টিপু চুলতানৰ তৰোৱালৰ কথাই কওক এই সমগ্ৰ বস্তুৰ ওপৰত এই যে তেওঁলোকে মূল কথাটোৱে হওক তেওঁলোকৰ ব্যৱহাৰ কৰিবলৈ আহিছিল তেওঁলোকে আৰু ব্যৱসায় কৰিব আহি আৰু আমাৰ সম্পদখিনি কিন্তু তেওঁলোকে বহুত লুটি লৈ গ'ল গতিকে আজি গোটেই ভাৰতবৰ্ষ গোটেই পৃথিৱীত যদি আজি আমি ক'বলৈ যাওঁ তেওঁলোকে বহুত লুটি লৈ গ'ল দিনৰ পোহৰত এনেকুৱা গতিকে এই চাহ কাপৰ মাজেৰে আজি ইংৰাজ জাতিৰ ওচৰত কৃতজ্ঞ যদিও আৰু তেওঁলোকৰ যিটো আমাৰ সম্পদৰ ওপৰত তেওঁলোকৰ যিটো চকু যিটো দুৰ্বলতা সেইখিনিৰ কথাও মই আপোনালোকৰ সন্মুখত ব্যক্ত কৰিলোঁ আজি চাওক ইংৰাজসকল আহিল ইংৰাজসকলে আমাৰ বহুত দি গ'ল কিন্তু কি হ'ল মই আটাইতকৈ বেয়া লগা কথাটোৱে হ'ল ইংৰাজসকলে দিয়া বিষয়টো হ'ল আমাৰ যিটো ইংৰাজী ভাষাটো আমাৰ ওপৰত যি গতি যুগ যুগান্তৰৰ কাৰণে জাপি থৈ গ'ল তেওঁলোকৰ ভাষাটো এইটো কিন্তু মই সহজভাৱে ল'ব নোৱাৰোঁ আমাৰ ল'ৰাহঁতে এতিয়া কি হয় মাতৃভাষাত মানে কি মাতৃভাষা তেওঁলোকৰ জিভাৰ পৰা কাঢ়ি লোৱা হ'ল বহুত মানে কি আমাৰ ল'ৰা ছোৱালী এতিয়া ইংৰাজী মিডিয়ামত পঢ়ে গতিকে এইটো মই ইণ্টাৰেষ্টিং বাৰে বাৰে কওঁ যে ইংৰাজসকলৰ ল'ৰা ছোৱালীয়ে অসমীয়াত পঢ়ে জানো আমাৰ ল'ৰাই বাৰু সৰুৰ পৰা একেবাৰে ইংৰাজী ৰাইট বা গোটেই ইংৰাজী গোটেই আমি তেজত ইংৰাজী ভাষাটো বহুৱাই ল'লোঁ আজি চাওক আজি যি চীনাসকলেই হওক জাৰ্মানসকলেই হওক ৰাছিয়ানসকলেই হওক চব মানে কি নিজৰ মাতৃভাষাৰ ওপৰত বেছি গুৰুত্ব দিছে কিন্তু আমি কি হ'ল গোটেই ইংৰাজৰ ওপৰত আমি শৰণাপন্ন হৈ গ'লোঁ তেওঁলোকৰ ভাষাটো স্বাভাৱিক স্বাভাৱিক ভাষা আমাৰটো খাৰ খোৱা ভাষা এনেকুৱা এটা এই যিটো মজ্জাগত যিটো বেমাৰ ইংৰাজ আহিল আমি স্বাধীনতা পালোঁ ইংৰাজ গুচি গ'ল কিন্তু তেওঁলোকৰ যিবিলাক বেড ইম্পেক্ট বুলি মই কৈছোঁ যিটো বেয়া প্ৰভাৱ এই যিটো ভাষাৰ যিটো প্ৰভাৱটোৱে হ'ল ইংৰাজসকলে দি যোৱা আটাইতকৈ বেয়া প্ৰভাৱ গতিকে এই চাহ কাপৰ মাজেৰে এই যিটো মোৰ ব্লগ ভিডিঅ' কেনেকুৱা পালে মোক জনাবচোন আৰু এইখিনি কৈ মই আপোনালোকৰ মৰমৰ এল এইচ ডি ফিগ'